সকলো লোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি মই কবি শৈলধৰ ৰাজখোৱাদেৱৰ ভোগালী বিহু কবিতাটি আবৃত্তি কৰিবলৈ লৈছোঁ। সাৰ পালে বাইদেউ জগাবাচো মোক, কাইলৈ নিচেই পুৱাই। আহিছে ভোগালী বিহু পোহৰ শেষত, এদিন নেপাম দুনাই। মই হ'লে পুৱাতে শীতল পানীৰে গা ধুম নহওঁ কাতৰ। থাকা যদি বাহিগাৰে নোৱাৰিবা চুব, নেচাপিবা মেজিৰ ওচৰ। বাইদেউ আজি মাহ প্ৰসাদৰ খোল এটি থবাছো সজাই, থাপনা পাতিম আমি মেজিৰ কাষত, জুই দিম হৰি নাম গাই। বিহুৰ দিনত সবেই যাচে হিয়াদৰ, বিহু মই বৰ ভাল পাওঁ। মাহীয়ে পেহীয়ে মাতে বিহু খাবলৈ, সেইদিনা ততকে নেপাওঁ। বাইদেউ কাইলৈ কেতেৰা মাতেৰে তুমি মোক নোৱাৰা মাতিব, শুনে যদি আইতাই ৰাখিবা মনত, বেজাৰত তলমুৱা হ'ব। আইতা দেউতা আৰু তোমাকো এবাৰ তাৰ পিছে প্ৰণাম জনাই, উমলি ফুৰিম আমি মুকলি মনেৰে, কাইলৈ পঢ়াশালি নাই। তুমি বোৱা গামোচাৰ ফুল বচাখনি, কোৱাচোন কোনে কাক দিব? খোজো যদি বিহু দিনা পাৰিবানে মোক, একেবাৰে নিদিওঁ বুলিব? মিছা কোৱা দণ্ড কৰা ঠেহ পেচ পতা, আজিয়েই শেষ কৰি লৈ পাম আমি বাইদেউ নতুন জীৱন, বিহু দিনা চিৰকাললৈ। ধন্যবাদ।